ৰেকৰ্ডিং কৰিছে তথাপিও আজিলৈকে একো একচন নাই দেট মিনছ ল' এণ্ড অৰ্ডাৰ ইজ ট'টেলি ইন দ্য হেণ্ডছ অফ দি গভৰ্ণমেণ্ট দ্য বিজেপি গভৰ্ণমেণ্ট তাৰমানে বিজেপি গভৰ্ণমেণ্টে যি ক'ব সেইটোৱে সেইকাৰণে আমি ইয়াত আজি দেখিছোঁ ইয়াত অকল অসম বুলি নহয় কাৰ্বি আংলং বুলি নহয় গোটেই ভাৰতত বিজেপি চৰকাৰে ৰাইজৰ যিটো সেইটো একদম ডুবাই দিবলৈ চেষ্টা কৰি আছে ইয়াতো চেষ্টা কৰিছে কিন্তু আমি ইয়াত আমি চুপচাপ নাথাকোঁ আমি এইটো আন্দোলন আমি চলাই থাকিম সেইটোৱে।